কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই অনুষ্ঠানটিলৈ আপোনালোক সকলোকে আদৰণি জনাইছোঁ। চলচ্চিত্ৰ কেৱল এটি বিনোদন মাধ্যমেই নহয়, ই এটি কলা, এনে এটি কলা যাৰ জৰিয়তে আমাৰ সমাজৰ প্ৰকৃত ছবিখন বাহিৰলৈ উলিয়াই আনিব পাৰি। 1895 চনত লুমিয়েৰ ভাতৃদ্বয়ে ফ্ৰান্সত যেতিয়া প্ৰথমবাৰৰ কাৰণে কেমেৰা চলাইছিল, তেতিয়া হয়তো চিন্তা কৰা নাছিল যে ই এটা ডাঙৰ উদ্যোগলৈ পৰিণত হ'ব আৰু এনে এটি উদ্যোগলৈ পৰিণত হ'ব যি এতিয়া গোটেই সমগ্ৰ পৃথিৱীৰ বিনোদন বা আমি এণ্টাৰটেইনমেণ্ট ৱৰ্ল্ডখনক ডমিনেট কৰিব পাৰিব। আমি এই চলচ্চিত্ৰৰ বিষয়ে আলোচনা কৰিবলৈ আজি ওলাইছোঁ এই অনুষ্ঠানত। ভাৰতবৰ্ষৰ লগতে ভাৰতবৰ্ষত যেনেকৈ দাদাচাহেব ফাল্কে প্ৰথমবাৰৰ কাৰণে ৰাজা হৰিচন্দ্ৰ চিনেমাখন কৰি উলিয়াইছিল, ঠিক সেইদৰে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই 1935 চনত জয়মতী এখন চলচ্চিত্ৰ কৰি উলিয়াইছিল, জয়মতীৰ কাহিনীক লৈ। আৰু সেই 1935 চনৰ পৰা আজিলৈকে গৌৰৱোজ্জ্বল 75 বছৰ অসমীয়া চলচ্চিত্ৰই অতিবাহিত কৰিছে। এই গৌৰৱোজ্জ্বল 75 বছৰৰ বিষয়ে আমি থূলমূলকৈ আলোচনা কৰিবৰ কাৰণে আমাৰ ষ্টুডিঅ'লৈ আমন্ত্ৰণ কৰি আনিছোঁ বিশিষ্ট ফিল্ম সমালোচক, বিশিষ্ট চলচ্চিত্ৰ সমালোচক আলতাফ মজিদ ডাঙৰীয়াক। আমি প্ৰথমতে এটা কথা আলোচনা কৰিবলৈ পাই খুব ভাল লাগিছে যে আমাৰ অসমীয়া ছবিও আন ছবিৰ দৰেই, বাহিৰৰ ছবিৰ দৰেই আমি বহুখিনি কাম কৰিব পাৰিছোঁ অসমীয়া ছবিৰ জগতত, আৰু আমি 75 বছৰ আমি অতিবাহিত কৰিছোঁ। ইয়াত কিছুমান ভাল দিশো আছে, খুব ভালকৈও আমি কিছুমান কাম কৰিব পাৰিছোঁ আৰু হয়তো বহু সময়ত আমি পিছ পৰিও গৈছোঁ। গতিকে আমি এই 75 বছৰৰ আমি খুব কম সময়ত যদি আমি এটা আলোচনা কৰিবলৈ যাওঁ, তেতিয়া আমি হয়তো আৰম্ভ কৰিব লাগিব জ্যোতিপ্ৰসাদৰ জয়মতীৰেই। আপোনাৰ মতে জয়মতীৰ আৰম্ভণি বিষয়ে অকণমান ক'ব নেকি? জয়মতীৰ অসমত যিধৰণে জয়মতীৰ জন্ম হ'ল, হয় বা জ্যোতিপ্ৰসাদ আগৰৱালাই জয়মতীক যিধৰণে গঢ় দিলে, সেইটো কিন্তু সমগ্ৰ ভাৰতবৰ্ষৰ সেইখিনি সময়ৰ চলচ্চিত্ৰ জগতত যিবিলাক ঘটনা ঘটি আছে, হয় বা তেতিয়ালৈকে হয়তো প্ৰায় নিৰ্বাক যুগৰ পৰা সবাক যুগলৈকে হয়তো 600 মান চলচ্চিত্ৰ হৈ গৈছে, হয় বা তাতকৈ বেছিও হৈছে। কিন্তু জয়মতী যিধৰণে ইয়াত আমাৰ ইয়াতে জন্ম হ'ল, সেইটো এটা অভূতপূৰ্ব, ভেৰি এক্সক্লুচিভ এটা ঘটনা। হয়, সেইকাৰণে জয়মতী অতিশয় গুৰুত্বপূৰ্ণ বুলি মই এইকাৰণে ভাবোঁ যে জয়মতী এনে এখন ছবি যাক আমি জাতীয় চেতনাৰে ইনস্পায়াৰ্ড এটা মেটেৰিয়েল, হয় তেনেকুৱা মেটেৰিয়েল ভাৰতবৰ্ষত তেতিয়া কোনেও কৰা নাই। হয়, আমি আৰম্ভণিৰ পৰা যদি চাওঁ যে দেখা গৈছে যে ভাৰতীয় চিনেমা খণ্ডই ভেৰি বিগিনিং আমেৰিকান চিনেমাক ফ'ল' কৰি আহিছে। হয়, আৰু আমেৰিকান চিনেমা আকৌ ক্লাছিক আমেৰিকান ফিল্ম নহয়, ছিৰিয়াছলি মেড যিবিলাক ফিল্ম, বাৰ্থ অফ এ নেশ্যন জাতীয়, হয় গ্ৰিফিথৰ যি ছবি চিনেমা বা চেপলিনৰ যি চিনেমা, হয় সেই ধাৰাটো ফ'ল' কৰা নাই। হয়, ফ'ল' কৰিছে যিটো পট বইলাৰ্ছ, যিটো বস্তু চলে, হয় হয়, মানে সাধাৰণ মানুহৰ কাৰণে সাধাৰণ দৰ্শকক ইমিডিয়েটলি বিক্ৰী কৰিব পৰা এটা মেটেৰিয়েল। হয়, আৰু তেতিয়া বোধকৰি সেইটোৱে সঁচা আছিল। হয়, তাহাঁতে যে দুখ কৰিছে মই সেইটো কোৱা নাই, হয় সেইটোৱে সঁচা আছিল। কাৰণ তেওঁলোকৰ কাৰণে, দাদাচাহেব ফাল্কেৰ কাৰণেও চিনেমা আছিলে এক ধৰণৰ টেকন'লজিকেল এচিভমেণ্ট যিটো হৈছে ৱেষ্টত, হয় সেইটো লৈ তেওঁ কিছুমান চিনেমা নিৰ্মাণ কৰিছিল যিখিনি আছিলে তেওঁৰ কাৰণে জাষ্ট এটা প্লেইন পেশ্যন, মানে নতুন এক ধৰণৰ তেওঁ এটা টুল পাইছে, হয় যে যিটো টুলেৰে তেওঁ ই ৱাজ এ কেমেৰামেন, হয় হয়, ষ্টিল কেমেৰা তেওঁ বহুত কৰিছিলে, হয়, গতিকে তেওঁ চাডেনলি দেখিছে যে এইটো মুভি কেমেৰা আহিছে, এইটো কোনো এটা বেলেগ ধৰণৰ, হয়, আৰু তেওঁ তেতিয়া টকা পইচা গোটাই বিদেশলৈ গৈ কেমেৰা কিনি আনি, আৰু তেওঁ ইনস্পায়াৰ্ড হৈছিল লাইফ অফ ক্ৰাইষ্ট বুলি এখন ধৰ্মীয়
চলচ্চিত্র দ্বারা ইন্সপায়ার হয়েছিল হয়ে সেই তাক মোটামুটি ফলো করি রাজা হরিশ্চন্দ্র একে ধরনের মেটেরিয়াল একে ধরনের রিলিজিয়াস মেটেরিয়াল করেছিল সেই ধারাটুকেই সেই যে ধারা রিলিজিয়াস কমেডি বা সার্কাস তেনেকুৱা ফিল্ম তার আগতে হয়েছিল সাইলেন্টও হয়েছিল সেই ছবিবোর যে ভারতবর্ষত মানে নিজাববীয় কোনো ইন্ডিয়ানে করা নাই কিন্তু বিদেশী যেখানে করেছে বা যেখানে ছবি যেটা চলি আছে সেই গতি আমার ভারতীয় ছবির আরম্ভণিটোয়ে হল সেই ধরনের ছবির দ্বারা আর যেটু পিছলৈকে গই সি ইন্ডিয়ান সিনেমা হিসাবে সি এস্টাবলিশ হয়েছে আর আজিও আমি সেই ধরনের সিনেমারেই সেই ধরনের সিনেমা থটসরে প্রতিফলন আমি আজিও আমার সিনেমাত পাই আছো একে ধরনের কমেডি একে ধরনের রিলিজিয়াস মেটেরিয়াল কিন্তু জয়মতি ওয়াজ ফার এওয়ে যেখানে জয়মতির মানে রজার লগত এজনী সাধারণ বোয়ারির কনফ্রন্টেশন ইটস এ পলিটিক্যাল ফাইট আর সেই পলিটিক্যাল ফাইট আসলে এজন স্বেচ্ছাচারী রজার রজাই সবক শেষ করে দিব বিচারিছিল সব রাজকোঁয়রক যাতে তেও রজা হয়ে থাকিব পারে বা তেওঁ মন্ত্রীবর্গই সেই কুমন্ত্রণা দিছিল যে আপনি এওঁলোকক এই লিস্ট মতে অমুক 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 যদি শেষ করব পারে বা ঘুণীয়া করব পারে তেতিয়াহলে ই উইল বি দ্য ডিক্টেটর সেই তেনেকুৱা মেটেল ভারতবর্ষত এটা কোনেও করা নাই দ্বিতীয়তে ইয়ার যেমন যে ডেভেলপমেন্ট যেটু এক্সিকিউশন প্রসেস যেটু যে ভোলাগুড়ির নিচিনা এখন চাহ বাগিচার একটা কল ঘরত তাতে সেফটেট লগাই শুটিং করা কোনেও করা নাই সেই কামটো এন্টায়ারলি তেতিয়া স্টুডিও বেস কাম হয়ে আছে পুনে বা ক্যালকাটা বোম্বে তেতিয়াও পিকচারত নাই মেইনলি পুনে দাদা সাহেব ফালকে কে আদি করে বাকি সকলেও তেতিয়া সেই ধরনের কাম স্টুডিওর ভিতর পড়ি করি আসলে সেই তারপরাও ইমান আতরত এই তেজপুরের এই আহতীয়া ঠাইখনত জ্যোতিপ্রসাদে করেছিল এটা কারণতে প্রয়োজন আছিল হি ওয়াজ ওয়েল অফ টু ডু দিস কাইন্ড অফ এ ফিল্ম ইন পুনে অর ইন ক্যালকাটা অর সামহোয়ার এলস ইন ইন্ডিয়া উইথ এ ভেরি ফুল ফ্লেজড স্টুডিও করা নাই জানে যে যে মেটেরিয়াল হব ইট উইল বি টোটালি লোকাল আর লোকাল মেটেরিয়ালের কারণে লোকাল ফেস লোকাল অ্যাক্টর যার কারণে তার বিজ্ঞাপন দিছিল পারিশ্রমিকও দিম বলে প্রমিস করেছিল বিজ্ঞাপনত ইটস দ্য মোস্ট সিঙ্গলটন মানে ক্যারেক্টারিস্টিক প্রফেশনাল টু দ্য কোর যে আজিও নকরে 75 ইয়ার্স আগে যদি প্রসাদে সেই সেই ধরনের একটা সিস্টেমের মাঝে যাব খুঁজেছিল গতি কারণে জয়মতি নির্মাণ করবলে নাই এইখিনিতে মই এটা কথা কওঁ পিছত পরবর্তী সময়ত ডক্টর ভূপেন হাজরিকায় জয়মতির বিভিন্ন আগরতো আমার জয়মতির হেৰিখিনি নাই জয়মতির বিভিন্ন সত্ত্বত সেইবিলাক গোটাই লৈ এখন ডকুমেন্টারি তেখেতে করেছিল তাত দেখা গৈছিলে যে তার যেবিলাক ধরক ডেলিভারি ডাইলগ ডেলিভারি বা বিভিন্ন ধরনের যুর আমি মেক্সিমাম শতত আমি দেখি যে খুব সাবলীল খুব ন্যাচারেল একটা হেৰি তেওঁ কৰিবলৈ যত্ন করেছিল যেটু এতিয়াও আনকি বহু সিনেমাত বিশেষকৈ অসমীয়া সিনেমাতো প্রায় দেখা যায় যে এতিয়াও নাটকীয় যেটু মানে বস্তু সেইটো কিন্তু সেই সময়তে আজিৰ পৰা 75 বছৰ আগত প্রথমখন সিনেমাতেই সেই বস্তুটো দেখা পোৱা নগৈছিল নিজেও কৈছে হাঁহিছে কৈছে যে যিটো থিয়েট্রিকেল আর্টিফিশিয়ালিটি অফ ফিল্ম অ্যাক্টিং কৈছিল যে বেঙ্গলি এন্ড হিন্দুস্তানী সিনেমা যে দুখন অসম্পূর্ণ রচনা রচনা আছে অসমত চলচ্চিত্র শিল্প বোধ করো সেই তাত হাঁহিছে যে সিহঁতে দ্যাটস কমপ্লিটলি ড্রামাটিক থিয়েট্রিকেল সেই কারণে কোনো থিয়েটার অ্যাক্টর অ্যাক্ট্রেস তেতিয়া লওয়া নাছিল তেতিয়া কিন্তু মোবাইল থিয়েটার আরম্ভ হয়ে গেছে যাত্রা থিয়েটার অ্যাক্ট্রেস অ্যাক্টর পোৱা গৈছিল তেতিয়া কিন্তু সেইবিলাক ডিসকার্ড করেছিল অ্যাডভার্টাইজমেন্টে নতুন অ্যাক্টর অ্যাক্ট্রেস বিচারিছিল যি অসমীয়া
কথা কোৱা ভংগী, অসমীয়া সংস্কৃতিটো যি সহজতে বুজি পায়, মানে বঁটা এখন কি ধৰণে দিব লাগে বা থব লাগে, বা তামোল এখন কি ধৰণে ল'ব লাগে, কি ধৰণে সেৱা কৰিব লাগে, কি ধৰণে পাগুৰিটো মাৰিব লাগে, এইটো যাতে তেওঁলোকৰ ব্লাডত আহে, সেইকাৰণে তেওঁ লোকেল মানুহ বিচাৰিছিলে, লোকেল এক্টৰ বিচাৰিছিলে। এইটো এই যিটো কনচেপচুৱেলাইজেশ্যন টু এক্সিকিউট এ মেটেৰিয়েল এণ্ড ট্ৰান্সলেট ইনটু চিনেমা, তাৰ যিটো ইনহেৰেণ্ট জেষ্টেশ্যনৰ যিটো পেইন, পেইন মানে মই ফিজিকেল পেইনৰ কথা কোৱা নাই, যিটো চাইক'লজিকেল যি পেইন এণ্ড টু গেট এটাচড উইথ দি প্ৰজেক্ট, এই এনেকুৱা কাম 35ত ভাৰতবৰ্ষত ক'তো হোৱা নাছিল, আৰু অসমত ছেকেণ্ড কাম এই 75 ইয়াৰ্ছত আমি মোৰ চকুত পৰা নাই। হয় তাৰ যিটো ডিজাইন, যিটো গ্ৰেণ্ড ডিজাইন, হয় আমি জয়মতীৰ বিষয়ে বহু কথা আলোচনা কৰিছো, তাৰ পিছৰ হয়তো পৰৱৰ্তী যিকেইখন, বিশেষকৈ ইন্দ্ৰমালতীৰ ক্ষেত্ৰত, ইন্দ্ৰমালতীৰটো আমি কোনো, আপুনি দেখিছে নেকি বাৰু ইন্দ্ৰমালতীৰ কিবা? ইন্দ্ৰমালতীৰ 11 মিনিটৰ মেটেৰিয়েল আছে, যিখিনি ভূপেন হাজৰিকাৰ সেই ডকুমেণ্টাৰীখনৰ মতে, ৰূপৰ জ্যোতি প্ৰসাদ আৰু হয় জয়মতী ডকুমেণ্টাৰীখনৰ মতে, সেই 11 মিনিট মেটেৰিয়েল এন জি তাৰমানে তেওঁখিনি ব্যৱহাৰ কৰা নাছিল বুলি কৈছে। কিন্তু মই চেষ্টা কৰিছিলোঁ, মই ক'ৰবাত এটা লিখিছোঁ যে সেই 11 মিনিটৰ মেটেৰিয়েলত 50 নে 55টা শ্বট আছে, সেই শ্বটকেইটা মই অনুধাৱন কৰিব চেষ্টা কৰিছোঁ আৰু শ্বটকেইটাৰ কম্পজিশ্যন চাবলৈ চেষ্টা কৰিছোঁ। কথা হ'ল কি যে এতিয়া কোনোবাই কিবা লিখা এটা বা কবিতা এটা বা গল্প এটা বা নাটক এখন অৰিজিনেল পিচটো নাথাকিবও পাৰে, কিন্তু আমি যদি ক'ৰবাত ৰিজেক্টেড পিচ এটাও পাওঁ, হয় হয়, তাৰ পৰা আমি বাহিৰ কৰিব পাৰোঁ, হয় হয়, চাৰ্টেইন কথা বা তেওঁৰ আইডিয়াটো কি আছিল। হয়, গতিকে সেই 11 মিনিট মেটেৰিয়েল যদিও এন জি হৈছে, সেইখিনিও কিন্তু আমি ডিছকাশ্যনৰ কাৰণে আনিব পাৰোঁ, হয় হয়, আনিব পাৰোঁ। আৰু তাতো তাত দেখিছোঁ যে তেওঁ যিটো তাত হেৰি লৈছে, তাতে কিন্তু সেই ৰিয়েলিষ্টিক এক্টিংটো আছে, হয়, তেওঁ ড্ৰামা তেতিয়াও বাদ দিছিলে হয়, তেতিয়াও বাদ দিছে, আৰু কমন এক্টৰ হৈ তেওঁ কাম কৰিবলৈ যত্ন কৰিছে, হয়, আৰু ফ্লজ হয়তো বহুত আছে, হয়, আৰু সেইকাৰণে বেছিখিনি এন জি হৈছিলে কিন্তু তেওঁ যিটো ডিজাইন আছিলে ইন্দ্ৰমালতী, সেই ডিজাইনটো আমি তাতে পাওঁ। হয় হয়, আচলতে একদম আমি যদি খুব ভালকৈ চাওঁ তেতিয়াহ'লে এটা কথা আমি ক'ব লাগিব যে জ্যোতি প্ৰসাদ আগৰৱালাৰ চিন্তাধাৰাবিলাক খুব আধুনিক আছিল। ইয়েছ, একজেক্টলি সেই কথাটোৱেই, আধুনিক আৰু আজিও কণ্টেম্পৰৰী। তাৰ অকল আমি সেই জয়মতী বা ইন্দ্ৰমালতীৰ কথা নকৈ, তেখেতৰ যদি আপুনি কবিতাও চায় বা গানো চায়, তেতিয়াও আমি দেখিম যে তাৰ যিবিলাক লিৰিক, যিবিলাক ভাষা তেওঁ ব্যৱহাৰ কৰিছে, সেইবিলাক কিন্তু এতিয়াও সম্পূৰ্ণৰূপে আধুনিক। মানে জ্যোতি প্ৰসাদ, হি ৱাজ ফাৰ এহেড অফ টাইম, হয়, আমি এইটো ক'ব পাৰোঁ যে হি ৱাজ 75 ইয়াৰ্ছ এহেড, আমি জয়মতীতে ক'ব পাৰোঁ, হয়, আৰু সময়ে ক'ব। যিমানেই মই এতিয়া জয়মতীখনৰ এটা বিশেষ ছাৰ্ভাইভিং ভাৰ্চন এটা বাহিৰ কৰিছোঁ বা ছাবটাইটেল এটা মোৰ নিজৰ বৈবাহিকৈ কৰিছোঁ, বিভিন্নজনক দেখুৱাইছোঁ, বিভিন্ন চলচ্চিত্ৰ উৎসৱতো বাহিৰতো বিদেশতো চাইছে, ৰিচেণ্টলি নৰ্থ ৱেষ্টাৰ্ণ আমেৰিকা ইউনিভাৰ্চিটি লছ এঞ্জেলছ, তাতো ৰিচেণ্টলি দেখুৱালে, আৰু যিটো ইনষ্টিটিউট বা যিটো আৰ্কাইভত এতিয়া DVD খন আছে, সেইখন হ'ল হলিউডৰ লগত ক্লজলি এটাচড DVD কপি এটা আছে, বা তাহাঁতে আৰু DVD বিচাৰিছে। এইটোৱে প্ৰমাণ কৰে যে সেই জয়মতী যিখিনি ৰৈ গৈছে 1 ঘণ্টাৰ মেটেৰিয়েল, সেই মেটেৰিয়েলখিনি চাই তাহাঁতে এতিয়াও অভিভূত হৈছে, আৰু তেওঁলোকে আৰু চাবলৈ বিচাৰিছে, আৰু বস্তু জানিব বিচাৰি আছে। আৰু ইউনিভাৰ্চিটি চাৰ্কিটত দুগৰাকী টিচাৰ, অপৰ্ণা শৰ্মা আৰু নিপা মজুমদাৰ বুলি, তেওঁলোকে ইউনিভাৰ্চিটি চাৰ্কিটত সেইখন পপুলাৰ কৰিব যত্ন কৰিছে এতিয়া, আৰু ডিফাৰেণ্ট পেপাৰ্ছ, ইভেন এছামিজ নেশ্যনেলিজিম এণ্ড জয়মতী,
সেই ধরনের লিখা মেলা আরম্ভ করেছে। আচ্ছা, আমি আজি ধরক আমি অলপমান সোনকালে আমি আগুয়ে আহিব বিচাৰিছো, আমার এই 75টা বছরত অসমীয়া কিমান চলচ্চিত্র হয়েছে বলে আপনি আপনার ম্যাজিক ফিগার 333 তার ভিতর আমি ক্লাসিক ফিল্ম বলে যদি আমি কম তেতিয়াহলে আমি কোনবিলাক কোন কেইখন আমি সিনেমার কথা আমি সহজে আমি কব পারো? এটা মাজর বহুত ছবি মই সাবলে পোৱা নাই, হয় চাইছো যদিও সেই ছবিবিলাক পাহৰিছো সম্পূৰ্ণভাৱে। আৰু এই ক্লাছিক শব্দটো কথা কি যে আপেক্ষিক হ'ব, মই যিখন যিখন লিষ্ট এখন হেৰি কৰিম ক'ব পাৰিম। এতিয়া মই ভবা মতে জয়মতীটো ইনভেৰিয়েবলি ডিমত নাই। ৰিচেণ্টলি এই সৰাপাতৰ অলপ টুকুৰা এটা চাইছিলোঁ, গতিকে সৰাপাতখন সেই পৰ্যায়ত হয় আমি ধারণা করব পারু। হয় তারপিছত পুবেরুন, হয় ডাক্তার বেজবরুয়া অবভিয়াসলি হয়। আমি ছবিখন মই যে তেতিয়া বোধ করি ক্লাস 8-9 হয় রিপিটেড টাইম চাইছিল। হয় হয়। আর তারপিছত কিন্তু কোনো সিনেমা বহু দিনলৈকে তেনেকুৱা রিপিটেড টাইম চোৱা নাই। হয় হয় হয়। এটা তার আরো বিখ্যাত সিনেমা কিছুমান হয়েছিল, যেন আজলি নব। সাগরলৈ বহু দূর হব, হলধর রাগ বিরাগ, হয় অদার্য, হয় বৈভব, হয় আর হলধর মই ভাবো যে মোর আর হলধর আর গঙা চিলনির পাখি মই মোর জীবনের যিমান ছবি চাইছো ব্যক্তিগত অভিজ্ঞতাৰ পৰাও মই সেইখন মই দেখিছো যে প্ৰথম কথা হৈছে ইমান সাধাৰণ এটা কাহিনীক লৈ তাৰ যিটো প্ৰকাশভংগী যেনেধৰণে তাক উপস্থাপন কৰিছে সেইটো কিন্তু সঁচাই মানিবলগীয়া। আৰু আৰু একদম যিটো আমাৰ কোৱা যায় একদম গাঁৱলীয়া এটা পৰিৱেশ, একেবাৰে যিটো ভিতৰুৱা, মানে তাত কোনো আৰ্টিফিচিয়েলিটি নাই যেন তেনেকুৱা অনুভৱ হয়। যদিও তাৰ কিন্তু বেছিভাগ এক্টৰেই ড্ৰামা কৰিছিলে, তেওঁলোক নাটকৰ পৰা যোৱা মানুহেই বেছিভাগ আছিল। কথাটো যে ষ্টৰিটো ইম্পৰ্টেণ্ট নহয় ফিল্মত, হয় আমি চেম ষ্টৰি সদায় দেখি আহিছোঁ। হয়, ফৰ এক্সাম্পল জয়মতী, হয় ইটছ এ ফাইট বিটুইন টু ফোর্সেস, অপোজিট ফোর্সেস, তেনে আমি আজিও দেখো দেখো বিভিন্ন ডাঙর ফিল্মত বা হেৰিত আমি দেখি আহিছো। আর ফর এক্সাম্পল বেসিক্যালি আমি যিবোৰ সিনেমা চাও, প্রেমর সিনেমা, হিন্দি সিনেমা, বয় মিটস গার্ল, তাকে নতুন ধরনে বিভিন্ন ধরনের কই আহিছে রোমিও জুলিয়েটের দিনের পর বোধ করে আরম্ভ হয়েছে। তেনে হলধরটো যেটো স্টোরি কইছে সেই স্টোরিটো অতি সাধারণ, অতি সাধারণ স্টোরিটো ইম্পর্টেন্ট নহয়। ইম্পর্টেন্ট হল কি ফিল্ম, হাউ মাচ এ ফিল্ম ইজ এ ফিল্ম। আর সেই কারণেই গঙা চিলনির পাখি বা হলধরর সেই স্ট্যাটাসটো রই গেছে, রই গেছে। সো ওয়ার্ক অফ আর্ট ইটস অন ইটসেলফ, তাক বেলেগ কোনো পাবলিসিটি নালাগে, কোনো পাবলিসিটি নালাগে। সিনেমাখন আরম্ভ হল, হয় আর এবার আরম্ভ হওয়ার পিছত দর্শক তার লগত এনেদরে নিমজ্জিত হয়ে যায়, হয় যে উলাই অহার পাছত হয় তার আবেগটো রই গৈছে বহুত বছৰলৈকে রই থাকে। হয়। এইখিনিতে মই আৰু এটা আপোনাক প্ৰশ্ন কৰিব বিচাৰিছোঁ। যদি আমি 75টা বছৰৰ আমি ইতিহাস চাওঁ তেতিয়াহ'লে আমি অসমীয়া চিনেমাৰ ক্ষেত্ৰত সোণালী যুগ বুলি আমি কোন সময়ছোৱাত ক'ব পাৰিম? সোণালী যুগ বুলি ক'লে আমি বোধ কৰোঁ প্ৰথম কথা হ'ল যে 50ৰ সময়তো যিখিনি ব্লেক এণ্ড হোৱাইট ফিল্ম হৈছিল, হয়
সেইখিনি মানুহে চাইছিল। হয় যেনে বা তাৰ পৰৱৰ্তী ঠিক পৰৱৰ্তী কালত শকুন্তলা যেতিয়া ৰিলিজ হৈছিলে চিনেমা হলত, মই ক'ৰবাত পোৱা ইনফৰ্মেশ্যন মতে বহু সপ্তাহ ধৰি শকুন্তলা চলিছিল চলিছিল আৰু তাৰ আগৰ ছবিবোৰ সম্বন্ধে ইমান কয়। আমাৰ ঘৰ চিনেমাখন সেইখনোবোৰো বৰ ভালকৈ চলা বুলি হয় ক'ৰবাত পঢ়িবলৈ পাইছিলোঁ। কিন্তু মই যিখিনি জনা হোৱাৰ পৰা আমি ছিক্সটিজ ছেভেণ্টিজ এইটিজলৈকে এই সময়খিনি যিখিনি ফিল্ম, কিন্তু ইণ্টাৰেষ্টিংলি 2003ত আকৌ 20খন চিনেমা হৈছিল। হলেও বোধ কৰো অসমৰ চিনেমাই এটা আইডেণ্টিটি মেইনটেইন কৰি থকাৰ কাৰণে বহু ছবি তাৰ বহুত পিছলৈকেও কিন্তু চলি আছে, কিন্তু তাৰ মানদণ্ড সম্পূৰ্ণভাৱে কমি যোৱাৰ কাৰণে বোধ কৰোঁ সি, কাৰণ 2003ত 20খন ছবি হৈছে, কিন্তু সেই 20খন ছবি কিন্তু সেই মাৰ্কেট দিব পাৰিছে বুলি মই নকওঁ নাভাবোঁ। মজিদ জানৰে আপোনাক এটা আৰু এটা আমি ভাবিছোঁ, এটা মানে প্ৰশ্ন এটা কৰিব বিচাৰিছোঁ, সেইটো হৈছে যে আমাৰ বহু পৰিচালকৰ এনেকুৱা যেন লাগে যে এখন চিনেমা বনোৱাৰ সময়ত যেতিয়া তেওঁলোকে কৰে সেই চিনেমাখনৰ কমাৰ্চিয়েল দিশটোৰ প্ৰতি খুব বেছি তেওঁলোক চিন্তা নকৰে নেকি? নে নহয় কমাৰ্চিয়েল দিশটো তেওঁলোকে চিন্তা কৰে, তেওঁলোকে ভাবে যে মানে অসমৰ চিনেমা অসমৰ হলকেইটাত চলাই কৰি আদায় কৰি গ'লেই শেষ হৈ যায়। হয় আৰু তেওঁলোকে টাৰ্গেট কৰি থাকে অসমৰ হলকেইটাৰ ওপৰত। হয় এটা সময়ত বোলে 250 হলছ আছিলে, আজি 50লৈকে নামিছে। হয় গতিকে পাঁচগুণ এইলৈকে নামিছে, গতিকে কোৱা হৈছে যে এতিয়া আৰু অসমীয়া চিনেমা নচলে বা অসমৰ চিনেমা নচলে। কিন্তু মোৰ চিনেমাৰ সম্পৰ্কে মোৰ যিটো পাৰ্চনেল এক্সপিৰিয়েঞ্চ বা মই আজি বহুতকেইটা বছৰ বিভিন্ন ফিল্ম ফেষ্টিভেল আৰু ফিল্ম মাৰ্কেট, হয় কানছ ফিল্ম মাৰ্কেটকে আদি কৰি এই ফিল্ম মাৰ্কেটত পাৰ্টিচিপেট কৰি অংশগ্ৰহণ কৰি তাৰ বিভিন্ন মাৰ্কেট প্লেয়াৰৰ লগত কথা বতৰা পাতি বা বিভিন্ন ট্ৰেড আলোচনী পঢ়া শুনা কৰি মই যিখিনি বুজিছোঁ যে আচলতে অসমীয়া চিনেমা বা পৃথিৱীৰ যিকোনো চিনেমাৰে মাৰ্কেট পৃথিৱীৰ ক'ৰবাত নহয় ক'ৰবাত আছে আছে। হয় আজি ৰিচেণ্টলি কমপ্লিটেড এখন ফিল্মৰো মাৰ্কেট আছে। হয় আৰু আজিৰ পৰা 70 বছৰ আগত যিখন ছবি হৈছিলে তাৰো মাৰ্কেট ক'ৰবাত নহয় ক'ৰবাত আছে। হয় ফৰ এক্সাম্পল জয়মতী মাৰ্কেটিঙৰ পূৰ্ণ সম্ভাৱনা আছে, যদি গভৰ্ণমেণ্ট প্ৰপাৰ্টি গভৰ্ণমেণ্টে যদি সেইখনক ডিজিটেলি কালেক্ট কৰি ছাটেলাইটৰ সৈতে উইথ এডিচনেল মেটেৰিয়েল কমপ্লিট DVD এখন কৰি এডুকেশ্যনেল চাৰ্কিটত ইউনিভাৰ্চিটি চাৰ্কিটত সেইখন যদি দিবলৈ আৰম্ভ কৰে ডেফিনেটলি মাৰ্কেট আছে। হয় গতিকে আমাৰ কিন্তু প্ৰব্লেমটো হৈছে যে আমি সেই মাৰ্কেটখন চুবলৈ যত্ন কৰা নাই। হয় আৰু কিন্তু ইণ্টাৰেষ্টিংলি একমাত্ৰ জ্যোতি প্ৰসাদেই কৰিছিলে। তেওঁ ফিল্মখন হৈ থাকোঁতে তেওঁ এটা বিভিন্ন খবৰ বিভিন্ন বাহিৰৰ মেগাজিনত বা হেৰিত তেওঁ দিছিলে। নহয় এইখিনিতে ধৰক উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ সত্যজিত ৰায়ৰ প্ৰথমখন যেতিয়া ছবি বনাইছিলে, কাৰণ তেখেততো তাৰ আগত এটা বিজ্ঞাপন সংস্থাত কাম কৰিছিলে, তেওঁ কিন্তু প্ৰথমখন যেতিয়া চিনেমা বনাইছিলে সেইখন কমপ্লিট হোৱাৰ লগে লগে মোৰ বিভিন্ন কিতাপত পোৱা তেওঁৰ মাই ইয়াৰ উইথ অপু সেই কিতাপখনটো তেওঁ নিজেও লিখিছে যে 10 দিন একেৰাহে এডিটিং কৰি দুলাল দত্ত নামৰ যিজন তেওঁৰ এডিটৰ আছিলে, কৰাৰ পিছত যেতিয়া ওলাই আহিছে আনিয়ে প্ৰথম তাৰ প্ৰিণ্টটো কিন্তু তেওঁ আমেৰিকালৈ পঠাইছে। মমা হয় মিউজিয়াম অফ মডাৰ্ণ আৰ্ট আৰ্ট হয়। গতিকে তেওঁলোক কিন্তু তেতিয়াৰ পৰাই তেওঁ ভাবিছিলে যে আগতে এটা পাৰ্টিকুলাৰ ষ্ট্ৰেটেজি লৈ কাম কৰিছে। হয় পাৰ্টিকুলাৰটো সেই পাৰ্টিকুলাৰ ষ্ট্ৰেটেজি জ্যোতি প্ৰসাদেই কৰিছিলে আৰু কোনেও কৰা নাই। হয় ইফ ইউ গ' জ্যোতি প্ৰসাদৰ প্ৰাইভেট পেপাৰ্চখিনি চালে বা তেনে কিতাপ এখনো পঢ়িছে অখিল গগৈ, তাতে সেইখিনি মেটেৰিয়েল আছে। হয় আমি জ্যোতি প্ৰসাদৰ ফুটপ্ৰিণ্ট যদি ফ'ল' কৰোঁ তেতিয়াহ'লে অসমৰ চিনেমা ছাকচেছফুল হ'ব। আৰু মই যিটো কথা কৈ আছোঁ যে মোৰ চিনেমাখন ভাল নে বেয়া সেইটো মই জাজ কৰিলে বোলে বেয়া, আন 10জনে ক'লে বেয়া, ঠিক আছে, কিন্তু সেই বেয়া বস্তুটো চেল হ'ব পাৰে ক'ৰবাত। হয় আৰু ফিল্ম ইজ এ প্ৰডাক্ট অফ আৰ্ট। হয়
আৰু সি অকল আৰ্ট হিচাপে নাচায়, ইটছ এ কালচাৰেল মেটেৰিয়েল, এন্থ্ৰপলজিকেল মেটেৰিয়েল, হয় ফেশ্বন, হয় গতিকে সেই ধৰণৰ ষ্টাডিও হ'ব পাৰে। হয় হয়, গতিকে তাৰ কাৰণে সেই মেটেৰিয়েলখিনি এতিয়া হেৰিত ইণ্টাৰনেটত হওক, DVD চেল হিচাপে হওক, হয় বা কেবলত হওক, হয় বা ছেটেলাইট চেনেলত হওক, এতিয়াতো মোবাইল টিভি আহি আছে, আহি আছে, বা মোবাইল ফোনত হওক, হয় সেই মেটেৰিয়েলখিনি এভেইলেবল কৰি দিব লাগিব। হয়, ইণ্টাৰনেটত সমস্ত ফিল্ম মানে ইণ্ডিভিজুৱেল প্ৰডিউচাৰৰ ওপৰত ডিপেণ্ড কৰে, হয় হয়, তেওঁলোকে ষ্ট্ৰিমিং কৰি মানুহক চাব পৰা সুবিধাটো কৰি দিব লাগিব। হয়, ছাবটাইটেলছ, হয়, সেইখিনি কৰিলেই মাৰ্কেটিঙৰ ষ্টেপ বাই ষ্টেপ, আজি হয়তো ছবিখনে 200 টকা পাব পাৰে, হয়, কিন্তু 10 বছৰৰ পিছত সি 2 লাখ টকা পাব, হয়, আৰু 20 বছৰৰ পিছত হয়তো 20 কোটি আহিব পাৰে। হয় হয়, আপুনি মেটেৰিয়েলটো মাৰ্কেটত এৰি দিব লাগিব, তেতিয়াহ'লে গম পাব আপুনি। হয়, আমাৰ এতিয়া কথাটো এনেকুৱা হৈছে যে চিনেমাখন ইয়াতে 2 সপ্তাহ বা 1 সপ্তাহ ক'ৰবাত চলিলে টানি তুনি আৰু তাৰপিছত বন্ধ হৈ গ'ল। হয়, কিন্তু ফিল্মখন চাৰ্কুলেশ্যনত নাথাকে, নাথাকে। হয়, কিন্তু এখন গুজৰাটী ফিল্ম কওক, এখন মাৰাঠী ফিল্ম কওক, মই বিদেশী ছবিৰ কথা বাদেই দিলোঁ, হয় হয়, সেই ফিল্ম কিন্তু ইণ্টাৰনেটত এভেইলেবল এভেইলেবল হয়, আমাৰ কিয় নহয়? বহুত ইউটিউবততো বহুত, ইউটিউবটোত সৰু বস্তু, সৰু বস্তু থাকে, বেলেগ কিছুমান বহুত প্লেটফৰ্ম আছে, আছে য'ত গোটেই পুৰা ফিল্মখন চাব পৰা, ফিল্মখন চাব পৰা প্লেটফৰ্ম বহুত আছে, বহুত আছে। হয়, এতিয়া আমি বিভিন্ন বিদেশী ছবি ডাউনলোড কৰি আছোঁ, হয় হয়, আপুনি ইণ্টাৰনেটত নাম এটা দিলেই ছবিখন আহি আহি যায়, অহাৰ পিছত আপুনি ডাউনলোড কৰি চালে। হয়, তেনেকৈ অসমৰ যিখিনি মানুহ আছে বা যিখিনি ৰিচাৰ্চাৰ আছে, যিখিনি সাহিত্যিক আছে বা হেৰি আছে, তাহাঁতেও চাব বিচাৰিব এতিয়া ফৰ এক্সাম্পল সৰাপাতখন। হয়, সৰাপাতখন এতিয়া অসমৰ আটাই মানুহে চাব খুজিব যদি ইণ্টাৰনেটত তাহাঁতক এভেইলেবল কৰি এভেইলেবল কৰা যায়। হয়, আৰু যদি তাৰ DVD যদি থ্ৰু নেট কিনিব পাৰে, হয় হয় হয়, ফিজিকেলি DVD এখন ফাঁচি বজাৰত গৈ পেলাই আজিকালি কিনাটো হয়তো সম্ভৱ নহয়। মাৰ্কেটিংটো হৈছে এখন যিকোনো যিকোনো প্ৰডাক্টৰে, ক'লে বেয়া শুনিব, হয়, সেইকাৰণে মই বহুত সময়ত ক'ব নোখোজোঁ, তথাপি ফিল্ম ইজ এ প্ৰডাক্ট, কমোডিটি ফৰ চেল। হয় হয়, এটা কবিতাৰো তেতিয়ালৈকে কবিতাটো জীয়াই থাকিব যেতিয়ালৈকে কবিতাটো প্ৰচলনত থাকিব, প্ৰচলনত থাকিব, তাৰ এটা ভেলু এটা থাকিব, এটা ভেলু থাকিব, আৰু ভেলুটো হয় তাতে এড কৰি যাব লাগিব। হয় হয় হয়নে? হয়, কবিতাটো কাগজ এখনৰ কবিতাটো লিখিলোঁ শেষ, সেইটোও হ'ব পাৰে। হয়, আগৰ দিনত হাতে লিখা আলোচনীত আছিলে, প্ৰচাৰ হৈছিল, হয়নে? তাৰপিছত স্কুল কলেজৰ মেগাজিনত ওলাল, হয়, তাৰপিছত সেই কবিতাটো মানে এতিয়াতো আৰু সহজ আছে ইণ্টাৰনেটত, ই মেক এ ট্ৰান্সলেশ্যন, আপুনি ই মেক দি পয়েম এভেইলেবল, মানুহে কবিতাটো পঢ়িলে, পঢ়ি ভোট দিলে, হয়নে? ফিল্ম ইজ সামথিং লাইক দেট। হয়, মানে আপুনি যদি একদম আমি পোনপটীয়াকৈ যদি প্ৰশ্নটোলৈ যাওঁ যে বাণিজ্যিকভাৱে আমাৰ অসমীয়া যিমানবোৰ ছবি আছে তাৰ হয়তো সৰহভাগেই বিফল, বিফল নহয়, বিফল নহয়, কোনো প্ৰডাক্টেই কেতিয়াও বিফল নহয়। হয়, কিন্তু মানে এই অৰ্থত যদি কোৱা যায় যে বাণিজ্যিকভাৱে হয়তো তেওঁলোকে এক্সপ্লয়েট কৰিব পৰা নাই, কৰিব পৰা নাই, মাৰ্কেটত পাৰ্টিচিপেট কৰিব লাগিব। হয় হয়, এণ্ড ফিল্ম ইজ সামথিং লাইক দেট, ইউ কেন মেক থাউজেণ্ডছ অফ কপিজ। হয় হয়, পেইণ্টিঙৰ নাই সেইটো, নাই, হয়, পেইণ্টিঙৰ নাই, কিন্তু ফিল্মত লাখ লাখ কপি বিক্ৰী হ'ব পাৰে, বিক্ৰী হ'ব পাৰে, আৰু লাখ লাখ কপি বিক্ৰী হোৱাকৈ, হয়, বা বিক্ৰীৰ কাৰণে লোৱাকৈ ডিষ্ট্ৰিবিউটৰ কিন্তু ৰেডি হৈ আছে। হয় হয়, আমি দিব পৰা নাই, মেট্ৰিক দিব পৰা নাই, এই 333 ফিল্মছৰ ভিতৰত, হয়, যদি 50 ফিল্মছ আমি DVD হিচাপে যদি উলিয়াই দিব পাৰোঁ উইথ ছাবটাইটেলছ, হয়, দেট উইল বি এ হট কেক ইন ফিল্ম চাৰ্কিট। হয় হয়, এণ্ড ইন ইউনিভাৰ্চিটি চাৰ্কিট 50 ফিল্মছৰ আপুনি DVD কৰি, হয়, দিছ ইজ এক্সক্লুচিভ মেটেৰিয়েল, কোনেও দেখা নাই, দেখা নাই। হয়, কিন্তু মই যদি এই ক্ষেত্ৰত কওঁ, এতিয়া আপোনাৰ এই যে ইনিচিয়েটিভটো, সেইটো ইণ্ডিভিজুৱেল লেভেলত ল'ব লাগিব নে নাই কোনোবা এটা অৰ্গেনাইজ, প্ৰথম কথা হ'ল গভৰ্ণমেণ্টে ল'ব লাগে, গভৰ্ণমেণ্টে ল'ব লাগে, হয়, গভৰ্ণমেণ্টে ল'ব লাগে, হয়, আৰু যদি গভৰ্ণমেণ্টে নলয়ো, হয়, তেওঁলোকে গভৰ্ণমেণ্টৰ দুটা হেৰি আছে, এটা হ'ল কালচাৰেল এফেয়াৰ্চ আছে, এটা হ'ল ফিল্ম ফাইনেন্স ডেভেলপমেণ্ট কৰ্পৰেশ্যন, ফিল্ম ফাইনেন্স ডেভেলপমেণ্ট কৰ্পৰেশ্যনে অতি সহজে ল'ব পাৰে, কাৰণ কৰ্পৰেশ্যনে ফাণ্ড ৰেইজ কৰিব পাৰে, ৰেইজ কৰিব পাৰে, হয় হয়, তেওঁলোকৰ দায়িত্ব সেইটো, হয়,
হয় নাইবা আমাক এনেকুৱা এন্টারপ্রেনর লাগে হয় এনেকুৱা লিডার লাগে হয় সামন লাইক কলে বেয়া শুনিব লাইক জ্যোতি প্রসাদ হয় পায়োনিয়ার যি এই সমস্ত ডিস্ট্রিবিউশনের কাম করিব করিব নাইবা উই নিড এ গ্রুপ অফ পিপল যিখিনি এই মেটেরিয়াল খিনি কালেক্ট করি কোনবা ডিস্ট্রিবিউটর তাহলে দিব সেটা আমি এই বিষয়ে আৰু অলপ আলোচনা কৰিম। তাৰ আগতে এটা যদি আমি কওঁ, এই 75 বছৰীয়া যিটো অসমীয়া চলচ্চিত্ৰৰ ইতিহাস, তাৰ ভিতৰত কেইজনমান পৰিচালকৰ চলচ্চিত্ৰই বিশেষভাৱে সমাদৰ লাভ কৰি আহিছে, আৰু তাৰ ভিতৰত হয়তো এনেকুৱা বহু পৰিচালক আছে যাৰ এখন বা দুখন ছবি খুব জনপ্ৰিয় হৈছে, কিন্তু প্ৰায় গোটেইকেইখন ছবি মানুহৰ মাজত জনপ্ৰিয় হোৱাৰ ভিতৰত দুজন যদি আমি পৰিচালকৰ নাম ক'ব লাগে, তেতিয়াহ'লে আমি ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া আৰু আমি জাহ্নু বৰুৱাৰ কথা আমি উল্লেখ কৰিব পাৰোঁ। আপুনি ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া আৰু জাহ্নু বৰুৱাৰ চলচ্চিত্ৰ সম্পৰ্কে কি ক'ব বিচাৰে? ভৱেন্দ্ৰনাথ শইকীয়া তেখেতৰ ছবিখিনি আছিলে মেইনলি তেওঁ সমাজৰ দুখীয়া মানুহখিনিৰ কথা বা সমাজৰ যিখিনি একেবাৰে দুজনে একেখিনি মেটেৰিয়েল ডিল কৰিছে, সেইটো দুজনে একেখিনি মেটেৰিয়েল ডিল কৰিছে, কিন্তু জাহ্নু বৰুৱাৰখিনি বেছি পাৰ্চনেল। তেওঁৰ কেৰেক্টাৰবিলাক তেওঁ আৰু ডিপলৈ ইণ্ডিভিজুৱেল কেৰেক্টাৰৰ ডিপলৈকে সোমাই গৈছে। ফৰ এক্সাম্পল হালধীয়া চৰাই এনে লাষ্টত যিটো হেৰিয়ে যিটো পোপ দিলে মেইন কেৰেক্টাৰটো ৰকেশ্বৰ বস্তু এই পোষ্টাৰখনৰ ওপৰত যিটো কোবেৰে শেষ কৰিলে, গতিকে সেই ৰকেশ্বৰ কেৰেক্টাৰটোৰ যিটো মনোবেদনা যি কষ্ট আৰু বা সাগৰলৈ বহুদূৰত সেই ককাকজনৰ যিটো উপলব্ধি বা পাপৰিত সেই বোৱাৰীজনীৰ যি উপলব্ধি, তেওঁৰ চিনেমাবিলাকত সেই হেৰিটো আমি দেখা পাওঁ। আৰু কিন্তু শেষত গৈ তেওঁৰ প্ৰতিবাদটো ইণ্ডিভিজুৱেল লেভেলত ৰৈ যায় যদিও সি পেৰিফেৰিত সমাজখন থাকে। কিন্তু ভৱেন শইকীয়াৰ কেনভাছখন ডাঙৰ, আৰু সেই ডাঙৰ কেনভাছত তেওঁৰ কেৰেক্টাৰ বহুত কেৰেক্টাৰ হয়। জাহ্নু বৰুৱাৰ ছবিত সেইটো কম, একেধৰণৰ গল্পই দুইজনে কৈ আছে, কিন্তু ভৱেন শইকীয়াৰ কেনভাছখন ডাঙৰ, কেৰেক্টাৰ বহুত, কথা বহুত, তেওঁৰ সেইটো ষ্টাইল। তেওঁ নিজে কৈছিলে যে মই মোৰ চিনেমা মোৰ নিচিনাই কৰিম। আৰু কিন্তু জাহ্নুৰ সেইটো তেওঁৰ বেলেগ। আৰু জাহ্নু বৰুৱাৰ এটা বৈশিষ্ট্য মোৰ খুব ভাল লাগে যে তেওঁ চাৰ্টিন মোমেণ্টছ ক্ৰিয়েট হয়, যি ক্ৰিয়েটবিলাক খুব ইউনিক ক্ৰিয়েশ্যন। ফৰ এক্সাম্পল হালধীয়া চৰাই বা অধান খাইত বৰষুণৰ দৃশ্য এটা আছে, পূৰ্ণিমা পাঠকৰ কিবা দৌৰি আহিছে বৰষুণ দিছে, সেই যিটো মিলিং সৃষ্টি কৰিছে ভেৰি ইউনিক। গতিকে দুইজনৰ টেষ্টটো বেলেগ, দুইজনেই একেধৰণৰ অসমৰ সমাজখনৰ কথা ক'ব গৈছে। জাহ্নু বৰুৱাই বহুত সময়ত খুব ছিম্প্লিফাইড ৱেত ক'বলৈ গৈছে, ভেৰি চিম্পল, ডাউন টু আৰ্থ, মিনিমাম ড্ৰামা বা মিনিমাম হেৰিৰে, ইটছ এ গ্ৰেট কেৰেক্টাৰিষ্টিকছ। আৰু সেইকাৰণে তেওঁৰ ফিল্ম এপ্ৰিচিয়েটেড হৈছে। আৰু ভৱেন শইকীয়াৰ ফিল্ম আচলতে তেওঁ নিজেও সেইধৰণে প্ৰমোট কৰিবলৈ ছাৰে খুব এটা যত্ন কৰা নাছিল, তেওঁ লিখা মেলালৈ ইমান ব্যস্ত নিজৰ ছবি প্ৰমোট কৰাটো তেওঁ আৰু তেওঁৰ প্ৰডিউচাৰো বোধ কৰোঁ সেইধৰণে সহায় কৰিব পৰা নাছিল, গতিকে তেওঁৰ ছবি সেই লেভেললৈ যোৱা নাই মানে প্ৰচাৰটো হোৱা নাই, কিন্তু আই এম ভেৰি চিয়'ৰ যে ভৱেন শইকীয়া হওক, জাহ্নু বৰুৱা হওক বা অন্যান্য যিখিনি ফিল্ম মেকাৰ, তেওঁলোকৰ ফিল্মবিলাক যদি সেইধৰণে প্ৰচাৰ হয় তেতিয়াহ'লে ফিল্ম ৰিচাৰ্চাৰ্ছ বা হিষ্টৰিয়ান তাহাঁত আচৰিত হৈ যাব যে অসমৰ পৰাও এনেকুৱা ইউনিক মেটেৰিয়েল হয়, কিন্তু আমি কৰিব পৰা নাই, দুখটো আমাৰ নিচিনা যিবিলাক ফিল্ম মেকাৰ বা যিবিলাক ফিল্ম ক্ৰিটিক, সমালোচক, ফিল্ম হিষ্টৰিয়ান বুলি আমি ক্লেইম কৰোঁ, আমি এনেকৈ কৰা নাই। আৰু আমি কৰাটো নাই, চৰকাৰক দোষ দি থাকোঁ, কিন্তু চৰকাৰৰ ওচৰত আমি কোনো প্ৰপজেললৈ যোৱাই নাই কেতিয়াও যে এইখিনি কৰিব লাগে বুলি। আমি অৰ্গেনাইজ হ'ব লাগিব, বিশেষকৈ দায়িত্ব এই সেইখিনি মানুহৰ, ক্ৰিটিক হিষ্টৰিয়ান লিখকসকলৰ, কাৰণ মেকাৰবিলাকৰ সময় নাই, প্ৰডিউচাৰৰ সময় নাই, এইবিলাক লাগি থকা,
কামটো আমাৰ আৰু আপোনালোকৰ নিচিনা ইনষ্টিটিউটৰ। হয়, আমি যদি দেখোঁ যে অসমীয়া চলচ্চিত্ৰ এটা সময়ত যেনেদৰে জনপ্ৰিয় আছিলে, আপুনি যেনেকৈ কৈছে যে 2003 চনত প্ৰায় 20খন চিনেমা আমাৰ হৈছিলে, কিন্তু আজি প্ৰায় 2010 চনত আমি যদি চাওঁ বা আৰু দুবছৰমান আগৰ পৰা যদি আমি চাওঁ, তেতিয়াহ'লে অসমীয়া চিনেমাৰ যিটো প্ৰডাকশ্যন খুব কমি গৈছে, 5খন 7খন তেনেকৈ হয়। কিন্তু আগতকৈ হয়তো বাঢ়িবহে লাগিছিলে, দিনে দিনে বস্তুটো আচলতে বাঢ়িব লাগিছিলে। আমি প্ৰডাক্টটো নহয়, গতিকে মই এইটো প্ৰশ্ন কৰিব বিচাৰিছোঁ যে আমাৰ এই চলচ্চিত্ৰ জগতখনত, বিশেষকৈ আমিতো বাৰে বাৰে কৈয়ে আছোঁ অসমীয়া চলচ্চিত্ৰৰ মানে এইটো মানে প্ৰায় শেষেই হৈ গৈছে, তেনেকুৱা ধৰণৰ আমি মন্তব্যই কৰি থাকোঁ, তাৰ মূল কাৰক বুলি যদি আমি কওঁ তেতিয়াহ'লে কি ক'ব লাগিব, কি কাৰণে এই অৱস্থাটোলৈ আহিছে? আমি ফিল্মক এটা বিজনেছ হিচাপে লোৱা নাই নাজানো। হয়, এতিয়া যি বিজনেছ কৰে, হয়, সেই বিজনেছ মানে কিন্তু প্ৰত্যেকটো টকা হয় ইনভেষ্ট কৰাৰ আগতে ভাবি লয় যে সেই টকাটো 10 টকা হ'ব নহয় হ'ব নহ'ব হয় ঠিক যদি নহয় নকৰে সেইটো নাযায়। হয় হয়, তেওঁ যদি ভাবে যে চিনেমা কৰিলে মোৰ 50 লাখ দিব লাগিব, ৰিটাৰ্ণটো কেতিয়া হ'ব? হয়, তেওঁ নকৰে, তেওঁ লাগিলে পেট্ৰল পাম্প খুলিব। হয় হয়, গতিকে ব্যৱসায় হিচাপে ল'বলৈ হ'লে প্ৰথমতে বিজনেছ প্লেন লাগিব, যিকোনো বিজনেচতে লাগে, পাণ দোকান এখন দিলেও লাগে। হয়, এই বিজনেচ প্লেনটো আমাৰ নাই। হয়, গতিকে আমি ফেইল কৰোঁ। আৰু এতিয়া যদি অসমত যদি 20টা বা 25টা বা 50টা হল আছে, অসমৰ চিনেমা নচলে। হয়, মই টাৰ্গেট কৰিব লাগিব দ্য ফিল্ম, আই উইল ৰিলিজ দ্য ফিল্ম ইন ইণ্টাৰনেশ্যনেল লেভেল। এক্সেক্টলি, এই কথাটো মই এইখিনিতে আৰু এটা আপোনাৰ লগত মই এড কৰিব বিচাৰিছোঁ। এতিয়া চাওক, বলিউডৰ চিনেমাৰ এখন বিৰাট ডাঙৰ জগত আছে, গতিকে তেওঁলোকৰ চিনেমাবিলাক চলি যায় বহুত। এইটো ইজ নট কাৰেক্ট, তেওঁলোকৰ যিখন এতিয়া ধৰক হিন্দী ভাষী মানুহ বহুত বেছি আমাৰ অসম বা বেলেগ বেলেগ ঠাইবিলাকতো হিন্দী চিনেমাৰ প্ৰচলন আছে, ঠিক তেনেকে বেংগলী চিনেমাৰ ক্ষেত্ৰত তাৰ পপুলেশ্যন, প্ৰথম কথা হৈছে ৱেষ্ট বেংগলৰ পপুলেশ্যন বহুত বেছি, ৱেষ্ট গোটেই বাংলাদেশখনো আছে তাৰ লগত, আৰু লগতে আমাৰ এনেকুৱা বহু ঠাই আছে য'ত বেংগলী চিনেমা চলে, কিন্তু অসমৰ ক্ষেত্ৰত সেইটো এটা ডাঙৰ অন্তৰায় নহয় জানো? কাৰণ যদি আমি চাওঁ, আপুনি অলপতে কৈছে যে প্ৰথমতে ফিল্ম প্ৰিমিয়াৰ কৰিছিল মমা, হয় ডিজাইন, হয়, ভাষাটো অন্তৰায় নহয়, যদি অন্তৰায় হ'লেহেঁতেন তেতিয়াহ'লে বিভিন্ন বিদেশী ছবি, ফৰ এক্সাম্পল ইৰানিয়ান ফিল্ম, হয়, ফ্ৰান্স ফিল্ম, হয়, আমিতো নাপালোহেঁতেন। হয়, আজি অসমৰ নৰ্থ ইষ্টৰ যিকোনো দুৰ্গম জেগাত যাওক, আপুনি এখন ইৰানিয়ান ফিল্ম পাব। হয়, অসমীয়া চিনেমা এখন কিয় নাপায় আজি ফ্ৰান্সত, পেৰিছত? ব্যৱসায় নাজানো। হয়, আমি আচলতে উলিয়াই নিব পৰা নাই বস্তুটো, অতি সাধাৰণ কথা। কথাটো হ'ল কি যে আমি যিসকলে চিনেমা কৰি আছো, উই আৰ নট বিজনেচমেন, আৰু বিজনেচমেনে সেই জেগাত ফেইল কৰিলেও, এটা জেগাত ফেইল কৰিলেও সি কিন্তু যিখিনি বস্তু ফেইল কৰিলে সেইখিনি ক'ৰবাত আৰু টুকুৰা টুকুৰি কৰি বিক্ৰী কৰিব পাৰে নেকি সেইটো চেষ্টা কৰিলে। চকীখনকেই, এইখন যদি 10% বা কম দামতো যদি বিক্ৰী কৰিব পৰা যায় সেই চেষ্টা কৰিব কৰিব হয়। গতিকে চিনেমা এখনো মোৰ যিমানেই মই ফেইল নকৰোঁ কিয়, মাৰ্কেট ক'ত আছে মই চাব লাগিব। হয়, আৰু আই এম 100% চিয়'ৰ যে মাৰ্কেট আছে অসমীয়া চিনেমাক। আমি কমাৰ্চিয়েলভাৱে আমি যদি তাক জনপ্ৰিয় কৰিব লাগে, আমি যদি বহু চিনেমা কৰিবলৈ উলিয়াই আনিব লাগে, তেতিয়াহ'লে আমি কি কি কৰিব পাৰোঁ বা কেনেধৰণৰ আমি কেনেকৈ আমি আগবাঢ়িলে এইটো সম্ভৱ হ'ব পাৰে? নাই, অসমীয়া চিনেমা মৰি যোৱা বা তাৰ উজ্জ্বলতা নোহোৱা হৈ একেবাৰে ম্লান পৰি যোৱাৰ কথাটো মই বিশ্বাস নকৰোঁ। হয়, আৰু কমাৰ্চিয়েলি সি ছাকচেছফুল হ'বই। হয়, কথা হ'ল যে আই মাষ্ট ন' হাউ ৱেৰ আই উইল চেল মাই প্ৰডাক্ট। হয়, আৰু যদি মই প্ৰডাক্ট চেল কৰিব নোৱাৰোঁ, আই এম এ বেড বিজনেচমেন, আই শ্বুড নট মেক ফিল্ম। হয়, মোৰ কথা সেইটোৱেই। হয়, যে মই বেলেগ কিবা কৰিম, চিনেমা এখন কৰিলে মই নাকান্দোঁ যে চিনেমা হল নাই। আচ্ছা, চিনেমা হল মই হোৱাই নাচাওঁ, হোৱাই নাচ অলপ এটা বল। হয়, আজি যদি গুজৰাটী চিনেমাই পাৰে, পাৰে মাৰাঠী চিনেমাই পাৰে, আজি যদি ফ্ৰান্স চিনেমাই পাৰে, হয়, অসমীয়া চিনেমাই কিয় নোৱাৰে?
আজি বার্কিনা ফাসো আফ্রিকার এখন সরু কান্ট্রি পারাগুয়ে পারাগুয়া বা জাতীয় হয় উরুগুয়া জাতীয় কান্ট্রি তাহাতর কোনো হিস্ট্রিয়ে নাই ফিল্মর হয় আমার 75 ইয়ার্স হিস্ট্রি আছে আর সলিড হিস্ট্রি কন্টিনিউয়াস হিস্ট্রি হয় তাহাতে যদি ফিল্ম তাহাতর ইন্টারন্যাশনাল মার্কেটত যাব পারে গুজরাটি সিনেমা তেনেকুৱা প্ৰলং হিষ্ট্ৰি নাই কিন্তু নাই হয় কিন্তু অফ লেট গুজৰাটী চিনেমা বহুত কাম কৰিছে হয় আমি কিয় নোৱাৰোঁ মই ভাবোঁ যে নোৱাৰা কথাটি বোপা বেয়া কথাবোৰ যিটো কথা আমি সৰুতে পঢ়িছিলোঁ হয় আমি সেই লাইনটোকে যদি ফ'ল' কৰোঁ উইল সাকচিড আচলতে মূল কথা এইটোৱেই যে চিনেমা এখন কৰাৰ আগতে তার কমার্শিয়াল দিকটোর প্রতি ভালকে লক্ষ্য রাখবে লাগবে কেনেকৈ তাক বাহিরলে লৈ যাব পাৰো সেটোৰ প্রতি যত্ন কৰিব লাগিব বিজনেস প্ল্যান লাগিব এখন যি কোনো বিজনেস এটা প্রোডাক্টটা যে লঞ্চ হয় এই পেনটো যেটা লঞ্চ হ'ব এটা প্রোডাক্ট হয় বা এটা ডিফারেন্ট কোম্পানি যদি কাগজ এটা কৰে লঞ্চ কৰে হয় প্রোডাক্ট হয় এই প্রোডাক্টটো লঞ্চ কৰাৰ আগতে প্রোডাক্টৰ মার্কেটখন চাই লব লাগিব হয় কিন্তু সাধারণত কারণে কিন্তু কোনো টকা নালাগে দেই টকা যদি কোৱা হয় যে এতিয়া কোৱা হৈছে যে অসমীয়া চিনেমা ফাইনেন্স কৰা মানুহ নাই ফাইনেন্স কৰা মানুহ অসমত নাথাকিব পাৰে বা আমি আচলতে তেওঁলোকক বিচাৰি উলিওৱা নাই নাই উলিওৱা হয় কিন্তু মই জানো যে থাউজেণ্ডছ অফ ডিষ্ট্ৰিবিউটৰ্ছ এণ্ড প্ৰডিউচাৰ্ছ দে আৰ লুকিং ফৰ নিউ মেটেৰিয়েল মাৰ্কেটত ইণ্টাৰনেশ্যনেল মাৰ্কেটত হয় নতুন বস্তু লাগে নতুন বস্তু লাগে হয় নতুন কোনে কি কৰিছে নতুন কাৰোবাৰ কিবা স্ক্ৰিপ্ট আছে নেকি নতুন বিজনেছ প্লেন কিবা আছে নেকি সেইটো বস্তু বিচাৰি আছে হয় সেই ক্ষেত্ৰত আমি স্ক্ৰিপ্ট এখন লৈ এটা বিজনেছ প্লেন লৈ পাৰ্টিচিপেট কৰিলেই হ'ল প্ৰডিউচাৰ আছে হয় স্ক্ৰিপ্ট লাগে স্ক্ৰিপ্ট লাগে হয় এই ক্ষেত্ৰতে মই আৰু এটা কথা সুধিব বিচাৰিছোঁ যে প্ৰথম কথা হৈছে বলিউডৰ বা আমাৰ যিবিলাক হিন্দী ফিল্ম হয় আপুনি গুজৰাটী ফিল্মৰ কথাও কৈছে সেই ফিল্মবিলাকৰ ক্ষেত্ৰত যেনেকৈ টেকন'লজিৰ ফালৰ পৰা প্ৰযুক্তিগত দিশৰ পৰা সেই ফিল্মবিলাক খুব উন্নত মানৰ কৰিবলৈ যত্ন কৰিছে এতিয়া আমি হলিউডলৈতো নাজানো হলিউডৰ কথা বাৰু ইয়াত অনাৰ কোনো যুক্তি নাই কিন্তু সেই হিচাপত অসমীয়া চিনেমাৰ সেই দিশটোত আমি পিছ পৰি থকা নাই নে নাই কথাটো হ'ল যে ক'লোতো মই এতিয়া প্ৰাইভেট লেভেলত ফিল্ম এখন ফাণ্ডিং কৰিলে সেইবিলাক প্ৰব্লেম আহি পৰে হয় প্ৰথম কথা হ'ল যে কিমান টকা দিব 50 লাখ হয় কোনোবাই ক'ব বোলে মই নহয় মই 2 কোটি দিম ঠিক আছে যদি 2 কোটি দিয়ে তেতিয়াহ'লে মই আৰু ভাল কেমেৰা ইউজ কৰিম হয় 50 লাখ হ'লে হয়তো সৰু কেমেৰা ইউজ কৰিম হয় বা ছেটবিলাক সৰু হ'ব কেৰেক্টাৰ কম হ'ব হয় কিন্তু সেইবোৰ কথা বহুত পাছৰ কথা প্ৰথম কথা হ'ল স্ক্ৰিপ্ট স্ক্ৰিপ্ট এখন স্ক্ৰিপ্ট বিচাৰি বিভিন্ন মাৰ্কেটত মই এই যোৱা নৱেম্বৰ মাহত গোৱাত তাত ফিল্ম বাজাৰ যিটো পাৰ্ট অফ ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলত ইণ্ডিয়া গোৱা হয় 4-5 দিনীয়া এখন মাৰ্কেট বহিছিল তাতে নাই কমেও 300 delegates আহিছিল আৰু 300 delegatesৰ ভিতৰত এটলিষ্ট 20 প্ৰডিউচাৰ ডিষ্ট্ৰিবিউটৰ ঘূৰি আছিল তাহাঁতে স্ক্ৰিপ্ট লাগে এই এই গোৱাত হয় গতিকে আমি তালৈকে স্ক্ৰিপ্ট এখন লৈ গ'লে লৈ গ'লে আর NFDC-র কো প্রোডাকশন স্কিম এটা করেছে তেওঁলোকে প্রত্যেক নভেম্বর এবারও বহিব এই নভেম্বর সেই নভেম্বরের কারণে স্ক্রিপ্ট সাজু করে তেওঁলোকৰ লগত যোগাযোগ করলে হল দে উইল চ্যানেলাইজ উইথ ডিফারেন্ট ডিস্ট্রিবিউটর্স ডিফারেন্ট প্রডিউসার্স তেনেকৈ এখন ফিল্ম হয় আরম্ভ হয় ওয়েস্টত 10 কোটি টাইটানিক জাতীয় ফিল্ম বা অবতার জাতীয় ফিল্ম হাজার হাজার কোটি টাকা প্রডিউসারের লগত লৈ বহি পয়সা দি আছে সিনেমা করিবলৈ হয় হেতুটো নহয় কেতিয়া ফিল্ম ইজ নট লাইক দ্যাট ফিল্ম ইজ এ বিজনেস প্ল্যান মই কৈ আছোঁ এটা ইনভেস্টমেন্ট হয় আসলে আমার এই ক্ষেত্রে আমার এটা মানে আমার মিসআন্ডারস্ট্যান্ডিং এটাও আছে আমার অসমত বিশেষ কৰি ইয়াত মানে প্রডিউসার বলি কলে বুঝে যে তেওঁই গুটেই ফাইনান্স করব কিন্তু বাহিৰত যেটো হয় যে প্রডিউসার একচুয়ালি তেওঁ ফাইনান্সার বিলাকৰ পৰা তেওঁ গুটাই আনিহে কৰিব সেই কাৰণে আপুনি হলিউডৰ যেতিয়া তেনেকৈ এটা প্ৰগ্ৰাম চাই দেখিব যে আপোনাৰ বয়সৰ বা আপোনাতকৈ কম বয়সৰ ল'ৰা এটা বা ছোৱালী এজনী যে প্ৰডিউচাৰ হয় সি অৰ হি ইজ ছাকচেছফুল ইন চেনেলাইজিং মানি ফ্ৰম ডিফাৰেণ্ট চ'ৰ্চেছ আৰু মষ্ট প্ৰডিউচাৰ্ছ আজিকালি মষ্ট প্ৰডিউচাৰ্ছ দে আৰ মেনেজমেণ্ট গ্ৰেজুৱেট আৰ্ট মেনেজমেণ্ট গ্ৰেজুৱেট
they know what is art and management together. Aye. And some of them are bankers. গতিকে তাহাঁতে বিচাৰি আছে যে অসমৰ খেতিয়কৰ জীৱনৰ ওপৰত ছবি তাহাঁতে বিচাৰি আছে যিটো কোনেও দেখা নাই আমেৰিকাত। পুলিচে ল'ৰা এটা ধৰি লৈ গৈছে উগ্ৰপন্থী বুলি, তাৰপিছত মাৰি পেলাইছে, মাক বাপেকে ল'ৰাটোক বিচাৰি ফুৰিছে। ইটছ এ ভেৰি ইণ্টাৰেষ্টিং এণ্ড ভেৰি কমন চিটুৱেশ্যন থ্ৰু আউট দ্য ৱৰ্ল্ড। অসমতো যে সেইটো ঘটনা ঘটিছে, তেনেকুৱা ছবিৰ স্ক্ৰিপ্ট তাহাঁতে বিচাৰি আছে, আমি দিব পৰা নাই। আৰু ফিল্ম এখন তেনেকুৱাই হয়, তাৰ ওপৰত ডিপেণ্ড কৰে কোন এক্টৰ হ'ব। হয়, মই তেতিয়া যদি স্ক্ৰিপ্টখন যদি মানে ষ্ট্ৰং হয় তেতিয়া হয়তো নেম এনি এক্টৰ এক্ট্ৰেছ তাহাঁতক সেই প্ৰডিউচাৰে লৈ আহিব, কেমেৰা তাহাঁতে লৈ আহিব, লাইট তাহাঁতে আনিব, ছেট তাহাঁতে কৰিব, আপুনি একো কৰিব নালাগে। আপোনাৰ যিখিনি স্ক্ৰিপ্ট আৰু ডাইৰেকশ্যন, কাৰণ অসমৰ খেতিয়কৰ নাঙলখন কেনেকৈ লগাই সেইটো কোনেও নাজানে আপোনাৰ বাহিৰে। ইউ আৰ দ্য ক্ৰিয়েটৰ, গতিকে আপোনাকে ল'ব, সিহঁতে বেলেগ কাকো নলয়। নলয় ৰাম গোপাল বৰ্মাক মাতি নানে যে এই নাঙলৰ চিনেমাখন কৰিব, সেইধৰণে ফিল্ম এখন হয়। আমি হা হুমুনিয়া কৰিলে নহ'ব নহয় যে আমাৰ প্ৰডিউচাৰৰ হাতত টকা নাই। আৰু মই ভাবোঁ যে তেনেকুৱা এটা বিজনেছমেন হ'লে অসমতো প্ৰডিউচাৰ আছে, যদি দেখুৱাই দিয়া হয় কাগজে পত্ৰই, লাইক এ প্ৰজেক্ট। Suppose you are having a growing an industry, small scale industry, whatever. Ja apuni tuhor pora ki bata industry korbo khonise. Hai. Definitely you need to have a business plan. Kenoka business plan apuni yatu dio bibhinno industrialist to ba dhoni manuhok tahate business plan to sahi ase. Hai. Ami tenoka business plan korile albahile moi hobo je amar yar position e koribo hoy. আমি একদম শেষত মই আপোনাক আৰু এটা প্ৰশ্ন কৰিব বিচাৰোঁ যে অসমত তথ্যচিত্ৰৰ ক্ষেত্ৰত বহু মানুহ জেনেৰেলি আগুৱাই আহিবলৈ নিবিচাৰে, সাধাৰণতে সেইটো এটা হেৰি দেখা যায়। কিন্তু আপোনাৰ কেইবাখনো তথ্যচিত্ৰই আন্তৰ্জাতিক ক্ষেত্ৰতো বিশেষ সমাদৰ লাভ কৰিছে। তথ্যচিত্ৰৰ ক্ষেত্ৰত অসমৰ বৰ্তমান পৰিস্থিতি কেনে বুলি আপুনি ভাবে? কথা হৈছে, তথ্যচিত্ৰ মই যিখিনি কৰিছোঁ মোষ্টলি মোৰ ব্যক্তিগত তাগিদাত কৰা নিচিনা। হয়, কিন্তু তথ্যচিত্ৰ একচুৱেলি ফিচাৰ ফিল্মৰ নিচিনা কমিছন হ'ব পাৰে। হয়, ফিচাৰ ফিল্মত যিধৰণে প্ৰডিউচাৰ ডিষ্ট্ৰিবিউটৰ ঘূৰি আছে, তথ্যচিত্ৰটো আছে, শ্বৰ্ট ফিল্মতো আছে। হয়, আৰু তাৰ বিভিন্ন কম্পিটিশ্যনো হয়। গতিকে ডকুমেণ্টাৰী মেকিং, আমি এতিয়া যিবোৰ দেখি আহিছোঁ এঘণ্টাৰ ডকুমেণ্টাৰী বিভিন্ন চেনেলত, ডিস্কভাৰী বা নেশ্যনেল জিঅ'গ্ৰাফি, হিষ্ট্ৰী চেনেল, এই তিনিটা চেনেলে আমি জানো। হয়, দেয়াৰ আৰ হাণ্ড্ৰেডছ অফ ডিফাৰেণ্ট চেনেলছ লাইক দিছ। আৰু সেই চেনেলবিলাকে বা বিভিন্ন প্ৰডাকশ্যন কোম্পানীয়ে ডকুমেণ্টেৰি কমিশ্যন কৰে। হয়, তাতো সেই একেধৰণৰ বিজনেছ প্লেন। আৰু মই যি কথাখিনি কৈ আছোঁ, ইট নট ফৰ ফিচাৰ, বুজি পাইছোঁ। হয়, ডকুমেণ্টেৰি হ'ব পাৰে, কিন্তু ডকুমেণ্টেৰি এৰিয়াটো আমাৰ ইয়াতে একেবাৰে এলাগি। আৰু ইণ্টাৰেষ্টিংলি আমাৰ যিখন ফিল্ম পলিচি আছে আসাম গভৰ্ণমেণ্টৰ, তাত ডকুমেণ্টেৰি শব্দটো, তথ্যচিত্ৰ শব্দটো ক'ৰবাত এটা দুটা আছে, কিন্তু ইটছ এক্সক্লুচিভলি ফিচাৰ ফিল্ম পলিচি। গতিকে সেইটো ডকুমেণ্টেৰি বহুত ক্ষেত্ৰত কি ধৰণে তাৰ ইভলিউশ্যন বা ডকুমেণ্টেৰি ক্ষেত্ৰতে যে বিৰাট মেটেৰিয়েল পৰি আছে, সেই মেটেৰিয়েলখিনি কি ধৰণে আকৌ চেনেলাইজ কৰি আকৌ স্ক্ৰিপ্ট আকাৰে আকৌ এটা বিজনেছ প্লেন লৈ বিভিন্ন মডেলত সেই ফিল্মবিলাকো, সেই আইডিয়াবিলাকো যাব পাৰে ইণ্টাৰনেশ্যনেল মাৰ্কেটত। হয়, বা নেশ্যনেল মাৰ্কেটতো আহিব পাৰে, বিভিন্ন টিভি চেনেলত আহিব পাৰে। টিভি চেনেলৰ বাহিৰে গত্যন্তৰ নাই, এটা কথা জানিব লাগিব, ডিভিডি চেলছ থ্ৰু ইণ্টাৰনেট সেইবোৰ হ'ব পাৰে। পৃথিৱীত অহৰ্নিশে হাজাৰ হাজাৰ টিভি চেনেল চলি আছে 24 ঘণ্টা, তাহাঁতে মেটেৰিয়েল ক'ত পাব? ক'ত পাব? আৰু আমাৰ এইফালে কোনো মেটেৰিয়েল নাই, কোনোতো ৱৰ্ল্ড অডিয়েঞ্চ ৰৈ আছে। হয় হয়, আমাৰ ইয়াৰ ফিল্ম চাবলৈ, শ্বৰ্ট ফিল্ম কওক, ডকুমেণ্টেৰি কওক, ফিচাৰ ফিল্ম কওক, নন ফিকশ্যন কওক, ৰৈ আছে মানুহ, আমি দিব পৰা নাই। আৰু আমি কৈ আছোঁ যে আমাৰ এটা চিনেমা নচলে, মই ভাবোঁ যে এটা এণ্টাইৰলি ফল্চ ষ্টেটমেণ্ট। মই ডাঙৰ কথা কৈছোঁ কোনোবাই, সেইটো
নহয় এইটো হয় আচলতে আজি বহুত কথা ওলাই আহিলে আমাৰ সাধাৰণ যিটো অপিনিয়ন আমি সাধাৰণভাৱে আমি বাহিৰৰ পৰা আমি যেনেকৈ দেখোঁ তেনেকৈ আমি ভাবি থাকোঁ কিন্তু প্ৰকৃতাৰ্থত আচলতে ইয়াত বহুত এই অসমৰ চিনেমা আপুনি ৰিলিজ হৈ হৈ সেই লেভেলত গ'লে আপুনি আপোনাৰ মোবাইলত চাব পাব হয় হয় এখন ফিল্ম শ্বৰ্ট ফিল্ম এখন তাৰপিছত মোৰ ফিল্মখনে মই যদি সেইধৰণে ৰিলিজ কৰিব পাৰোঁ হয় মোৰ ফিল্মখন 12 মিনিটৰ ফিল্ম এখন আপুনি মোবাইলত চালে পে'মেণ্ট কৰিলে পইচা হয়তো 5 টকা সাংঘাতিকভাৱে বাঢ়িছে যিবিলাক বিজনেছ প্লেয়াৰ্ছ আছে গোটেই ভাৰতবৰ্ষ জুৰি তাহাঁতে ঘূৰি আছে বিভিন্ন ৱৰ্কশ্বপ হৈ আছে বিচাৰি আছে আৰু কথা কি যে আমেৰিকা বা ইউৰোপত এতিয়া ৰিচেচন চলি আছে তাত প্ৰডাকশ্যন কষ্ট সাংঘাতিকভাৱে হাই হয় কিন্তু আমাৰ ইয়াতে প্ৰডাকশ্যন কষ্ট ল' ল' এট এভাৰেজ মই এগৰাকী প্ৰডিউচাৰ পাইছিলোঁ জুলিয়েট জুলিয়েটে মোক হেৰিও মেইলো কৰি আছে 2 কোটিৰ পৰা 8 কোটি প্ৰজেক্ট তাহাঁতৰ কাৰণে একো নহয় তেনেকুৱা মেটেৰিয়েল লাগে ভাৰতবৰ্ষত এইকাৰণে তাহাঁতে আহিছে জানে যে ইয়াত ল' কষ্টত তাহাঁতে এখন ফিল্ম কৰিব পাৰিব যিখনৰ চেলেবিলিটি এতিয়া হয়তো কম হ'ব এতিয়া হয়তো 2 বা 3 গুণ কৰিব কিন্তু ইন দ্য লং ৰান বহু দিনলৈকে সেইটো চলিয়ে থাকিব ৱৰ্ক অফ আৰ্ট মনালিছা যদি চলি থাকিব পাৰে 500 বছৰ ধৰি হয় হয় যদি ৱৰ্ক অফ আৰ্ট হয় অসমীয়া চিনেমা চলিব আৰু 2000 বছৰ ধৰি কিন্তু আমি সেই বিশ্বাসটো আমাৰ নিজৰ কমিটমেণ্টটো আনি ল'ব লাগিব আনি ল'ব লাগিব তাত থিয় হ'লে বস্তুবোৰ খুব চিম্পল হৈ যায় হয় মই যিখন মাৰ্কেটত এটেণ্ড কৰি চাইছোঁ হয় যে মোতকৈ বহু ল' কেলিবাৰৰ মানুহে কাম কৰি আছে মই কথা পাতি চাইছোঁ কানতো মই বিভিন্ন ডিষ্ট্ৰিবিউটৰ বা এজেণ্টবিলাকৰ লগত কথা পাতিছোঁ গোৱাৰ সেইদিনাখনে তাতো মানুহ পাইছোঁ বহুত ল' কেলিবাৰ কিন্তু তাহাঁতে জানে হাউ টু ৰান এ বিজনেছ কিন্তু আমি ইণ্টেলেকচুৱেলি ৰিচ হয় আমি তাহাঁতক মেটেৰিয়েল দিব পৰা নাই দিব পৰা নাই এই যুৱসূত্ৰটো যদি আমি যদি কমাই আনিব পাৰোঁ অসমীয়া চিনেমা ক্লিক কৰিব হয় আমি ইতিমধ্যে অসমত অসমীয়া চলচ্চিত্ৰৰ আৰম্ভণিৰ পৰা আমি বিভিন্ন কথা আলোচনা কৰিলোঁ ইয়াৰ 75টা বছৰ কেনেকৈ অতিবাহিত হ'ল আৰু এই 75টা বছৰত অসমীয়া চলচ্চিত্ৰই কেনেকুৱা স্থান অধিকাৰ কৰিছে বা আৰু ভৱিষ্যত জীৱনত আমাৰ অসমীয়া চলচ্চিত্ৰ কোন পৰ্যায়লৈ আমি আগুৱাই লৈ যাব পাৰোঁ এই বিভিন্ন বিষয় সম্পৰ্কে আমি আজিৰ এই আলোচনাত আমি আলোচ কৰিলোঁ এই আলোচনাটিত উপস্থিত থকাৰ কাৰণে ৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন চলচ্চিত্ৰ সমালোচক আলতাফ মজিদ ডাঙৰীয়ালৈ আমি ধন্যবাদ জনালোঁ আৰু পৰৱৰ্তী সময়তো আমি এনেধৰণৰ কিছুমান আলোচনা কৰিব পাৰিম বুলি আশা ৰাখিলোঁ ধন্যবাদ থেংক ইউ